চিপাজারৰ গৰুখুটিত প্ৰশাসনৰ উচিত অবৈধ বেদখলৰ বিৰুদ্ধে জিলা প্ৰশাসনৰ উচিত আন্তঃ দলে পৃথকে পৃথকে চলালে উচিত এয়া সোমবাৰৰ দিনৰ দৃশ্য চিপাজাৰৰ গৰুখুটিত প্ৰস্তাৱিত কৃষি প্ৰকল্পৰ বেদখলকৃত ভূমি উচিত চলালে দৰং জিলা প্ৰশাসনে এক যুদ্ধ সদৃশ পৰিৱেশৰে পুৱা ন বজাৰ পৰাই উচ্ছেদ চলিল জিলা প্ৰশাসনৰ এক নং আৰু তিনি নং ধলপুৰত প্ৰশাসনৰ উচ্ছেদ মুঠ আঠাইশটা পৰিয়ালক উচ্ছেদ প্ৰশাসনৰ একাংশ সংখ্যালঘু সন্দেহজনক লোকে উক্ত ভূমিত দীৰ্ঘদিনে কৰি আহিছিল বেদখল শেহতীয়াকৈ ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত মৰ্মে প্ৰায় দহ কোটি ব্যয়ৰে প্ৰস্তাৱিত ৰূপায়ণৰ বাবে তৎপৰ হৈছে চৰকাৰ যাৰ পৰিণতিত সোমবাৰে এইদৰে পুৱাৰ পৰা অবৈধ বেদখলৰ বিৰুদ্ধে উচ্ছেদ চলালে দৰং জিলা প্ৰশাসনে এক নং ধলপুৰত দুহেজাৰ ছশ পঞ্চাছ বিঘা ভূমিত উচ্ছেদ তিনি নং ধলপুৰত পঁচাশী বিঘা ভূমিত প্ৰশাসনৰ উচ্ছেদ উল্লেখ্য যে গৰুখুটিৰ সাতসত্তৰ হাজাৰ চাৰিশ বিশ বিঘা ভূমি বেদখলমুক্ত কৰিবৰ বাবে দহটা জনত ভগাই উচ্ছেদ চলাইছে দৰং জিলা প্ৰশাসনে পুৱাই প্ৰায় এহেজাৰ পাঁচশ আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰি যুদ্ধ সদৃশ পৰিৱেশৰে চলিল উচ্ছেদ প্ৰশাসনৰ জে চি বি বুলডোজাৰত এফালৰ পৰা ভাগি দণ্ডভণ্ড উচ্ছেদিতৰ ঘৰ আঠটাকৈ দলে দলে পৃথকে পৃথকে চলালে উচ্ছেদ অভিযান নষ্ট কৰা হয় বৃহৎ কৃষিভূমি অৱশ্যে সম্পূৰ্ণ শান্তিপূৰ্ণ পৰিৱেশত প্ৰশাসনে চলাই উচ্ছেদ অভিযান দৰং জিলা প্ৰশাসনৰ যি সাত হাজাৰ বিঘা মাটি উচ্ছেদ কৰিবৰ কাৰণে আগবাঢ়িছে আৰু ইতিমধ্যে যথেষ্টখিনি মাটি উচ্ছেদ হৈছে ইতিমধ্যে আমাৰ দহখন সমবায় যি মাটি আছিল তাত আমি কৃষিকৰ্ম আৰম্ভ কৰিছোঁ আজিৰ পৰা সন্দেহযুক্ত মানুহ যিখিনিয়ে বেদখল কৰি আছিল উচ্ছেদ আৰম্ভ হৈছে আজিৰ পৰা আৰু সাত হাজাৰ বিঘা মাটি আমি আশা কৰিছিলোঁ জিলাৰ উপায়ুক্ত ডাঙৰীয়াই জনোৱা মতে সাত হাজাৰ বিঘা মাটি আজি উচ্ছেদ কৰি বেদখল মুক্ত কৰিব গৰুখুটিৰ বৃহৎ ভূমি বেদখল মুক্ত কৰি প্ৰস্তাৱিত কৃষি প্ৰকল্পৰ ৰূপায়ণেৰে মুখ্যমন্ত্ৰীৰ সপোনক বাস্তৱায়িত কৰাৰ পৰিকল্পনা চৰকাৰৰ সোমবাৰে এক নং তিনি নং ধলপুৰত প্ৰশাসনৰ উচ্ছেদৰে শীঘ্ৰেই প্ৰকল্পটোৰ ৰূপায়ণেৰে যুৱ সমাজক কৰ্মমুখী কৰাৰ পৰিকল্পনা সাংসদ দিলীপ শইকীয়াৰ আমাৰ দৰং জিলাৰ বাবে এটা ঐতিহাসিক দিন অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গৰুখুটি কৃষি প্ৰকল্পৰ কাৰণে বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত যিখন সমিতি বনাই দিছিল সেই সমিতি ইতিমধ্যে যোৱা ডেৰ মাহ ধৰি বিভিন্ন কাম কাজত আমি লিপ্ত হৈছোঁ আৰু আজি দৰং জিলা প্ৰশাসনে ইয়াত অবৈধভাৱে বেদখল কৰি থকা প্ৰায় দহ হাজাৰ বিঘা ভূমি আজি বেদখলমুক্ত কৰাৰ কাৰণে ৰাতিপুৱাৰে পৰাই কাম আৰম্ভ কৰিছে তিনি হাজাৰ বিঘা মাটি এতিয়ালৈকে বেদখলমুক্ত কৰিছে উল্লেখ্য যে প্ৰশাসনৰ উচ্ছেদৰ পাছতেই উচ্ছেদিত ভূমি হাল বাই কৃষি বিপ্লৱৰ আৰম্ভণি কৰে চৰকাৰে চিপাজাৰৰ পৰা দুলাল ডেকাৰ প্ৰতিবেদন ঈশা নিউজ।